নলবাৰী দিহাংকুৰস্থিত সমন্বয় পুথিভঁৰালৰ দ্বাদশ বৰ্ষপূৰ্তি অনুষ্ঠানটি সফল সামৰণি পৰে। সন্ধিয়া 5 বজাত ৰাজ্যিক বঁটাপ্ৰাপ্ত শিক্ষক প্ৰয়াত আজিমুদ্দিন আহমেদ কোৱৰ্ণী সমন্বয় সন্ধিয়া উদ্বোধন কৰে অসম চৰকাৰৰ কাৰিকৰী বিভাগৰ যুটীয়া সঞ্চালক ডক্টৰ নজৰুল হকে। এই অনুষ্ঠানটোৰ আধাৰে সমন্বয় পুথিভঁৰালৰ সম্পাদক আবেদুৰ ৰহমানে সভাত মুখ্য অতিথি হিচাপে উপস্থিত থাকে। এটা ব্যক্তিগত ডিভিজনেলৰ মুখ্য সম্পাদক প্ৰহাদ্বৰাজ গুৰুৱে তেখেতে ভাষণ প্ৰসংগত কয় যে গ্ৰামাঞ্চলত গঢ়ি উঠা এই সমন্বয় পুথিভঁৰালে এই অঞ্চলৰ অধ্যয়নৰ এক সুস্থ বাতাবৰণ গঢ়ি তুলিব। অনুষ্ঠানত কেইবাজনো বিশিষ্ট ব্যক্তিক সম্বৰ্ধনা জনায়। অনুষ্ঠানত উপস্থিত থাকে সমন্বয় পুথিভঁৰালৰ সভাপতি তথা সাহিত্যিক জয়ন্ত কুমাৰ চক্ৰৱৰ্তী, বিশিষ্ট কবি তথা ভাস্কৰ্য শিল্পী সুভাষ মহন্ত, চিকিৎসক দিগন্ত গোস্বামী, কবি নূৰ আলম শইকীয়া প্ৰমুখে কেইবাগৰাকী বিশিষ্ট ব্যক্তি উপস্থিত থাকে। নূৰ আলম শইকীয়াক আমি সমন্বয় পুথিভঁৰালে প্ৰথমতে আদৰণি জনাম আৰু আমাৰ অন্যতম উপসভাপতি ফাইজুদ্দিন আহমেদ ডাঙৰীয়া তেখেতক সম্বৰ্ধনা জনাব। আৰু আমাৰ উদ্ধৱ দাই তেখেতক এটি ফুলাম জাপিৰে আদৰণি জনাইছে পুথিভঁৰাললৈ। নূৰ আলম শইকীয়া, মহন্ত ডাঙৰীয়া, কবি আৰু লগতে হাফিজ মৌলানা, নূৰ আলম শইকীয়া ডাঙৰীয়া, ডক্টৰ কৌশিক, ডক্টৰ গোস্বামী, হবিবুৰ ৰহমান আৰু গাঁওসভাৰ সদস্য ইদুল আলী, থিয় হৈ এটা কবিতা পাঠ কৰিব কৰোঁতে সেয়া মোৰ বাবে পৰম সৌভাগ্যৰ বিষয় হ'ব বুলি মই ভাবিছিলোঁ। আৰু মোৰ সেই ভাৱনা সফল হ'ল। যিহেতু আমাৰ সন্মুখত আজি 23 তাৰিখ আৰু 2 দিন পিছত 26 তাৰিখ অৰ্থাৎ 26 জানুৱাৰী আহি আছে গণৰাজ্য অথবা গণতন্ত্ৰ দিৱস, যি নেকি আমাৰ দেশে স্বাধীনতা লাভ কৰাৰ পিছত 1950 চনৰ 26 জানুৱাৰী তাৰিখে আমাৰ সংবিধান বলবৎ হোৱাৰ পিছৰ পৰা এই দিনটোক গণতন্ত্ৰ দিৱস হিচাপে পালন কৰা হৈছে। সেই দিনটোৰ লগত সংগতি থকা স্বাধীনতা শিৰোনামেৰে মই এটি মোৰ চৰ্চিত কবিতা আপোনালোকৰ সন্মুখত পাঠ কৰিবলৈ ওলাইছো। স্বাধীনতা, স্বাধীনতা, তুমি কি হোৱা, তুমি কি হোৱা, স্বাধীন নে পৰাধীন, তুমি কাৰ বাবে স্বাধীনতা, তুমি জানো সঁচাই সকলোৰে বাবে স্বাধীন, কোৱা স্বাধীনতা নে তুমি নিৰ্দিষ্ট কাৰোবাৰ অধীন, সাহসৰ হাতত কৰো নাজি গুলিবিদ্ধ জনতা, ফন্দ হাহতে হহ চাই চাই আমি মুকাবধি, আই পুত্ৰৰে নিৰ্মম নৃশংসতা, মুখিয়ালৰ হাতৰ মুঠি স্তব্ধ আজি সততা, কোৱা তেন্তে কোৱা তুমি হলা কিহৰ স্বাধীন, অ মোৰ আপোন স্বাধীনতা, স্বাধীনতা কত আছা তুমি, দালালৰ পকেটো, ৰাজনীতিবিদৰ মুখত, সাৰ্বভৌম গণতান্ত্ৰিক সংবিধানৰ হালধীয়া পাতত, নে পতিতায়ালত তপ্ত হৈ উৱলি যোৱা বেশ্যা নাৰীৰ নগ্ন দেহ, স্বাধীনতা তুমি কত, আমি সততাৰ সতে যুঁজি যুঁজি ভাগৰি পৰিছো স্বাধীনতা, হয়তো হয়তো তুমি শ্বহীদ হৈ গৈছা কাৰোবাৰ হাতত, সেয়েহে নিষিদ্ধ পথবোৰত ৰাতি ৰাতি নীলা মানুহবোৰৰ সন্ত্ৰাস চলে এতিয়া, গণতন্ত্ৰক ধৰ্ষণ কৰি তেজেৰে আঁকি আঁকি লয় দুবাহুত নিৰ্মম নিৰ্লজ্জতা, তুমি কত, কত আছা তুমি, অ মোৰ দেশৰ পৰম স্বাধীনতা, স্বাধীনতা তুমি অন্যায়ৰ কণ্ঠ ৰুদ্ধ কৰিবলৈ ধাৰাল অস্ত্ৰ হৈ ৰব নোৱাৰনে চিৰদি, দুৰ্নীতিৰ বিৰুদ্ধে যুঁজিবলৈ আমি কোন দিনা হম স্বাধীন, উত্তৰ লাগে স্বাধীনতা তুমি নপুংসকৰ দৰে ৰৈছা কিয় কাৰোবাৰ অধীন হৈ, সকলোৱে সকলোৱে তোমাৰ হওক স্বাধীনতা, হৈ ৰওক সকলোৱে তোমাৰ অধীন, তুমি হৈ ৰোৱা সদায়
স্বাধীন ধন্যবাদ আসলতে এই দিনটো মোৰ বাবে এক বহুতেই সুখৰ দিন আছিল আৰু মই খুবেই সুখ অনুভৱ কৰিছোঁ এওঁলোকৰ মৰম সমন্বয় পুথিভঁৰালৰ সমূহ উদ্যোক্তাৰ মৰম হয়তো মই কেতিয়াও পাহৰিব নোৱাৰিম তেওঁলোকৰ এই মৰম চিৰজীৱনৰ বাবে মই মোৰ অন্তৰ অন্তঃস্থলত সাঁচি ৰাখিম গাঁঠি ৰাখিম সদায় সমন্বয় পুথিভঁৰালৰ বাবে আন্তৰিকতা থাকিব সমন্বয় পুথিভঁৰালৰ জয় হওক আৰু সকলো গুণী জ্ঞানী গণ্য মান্য স্বনামধন্য বিশিষ্ট ব্যক্তিসকল সকলে প্ৰতিদিন ভালে থাকক কুশলে থাকক এয়া মোৰ দোৱা এয়া মোৰ আশা।